শেহতীয়াকৈ অসম চৰকাৰে কোচ ৰাজবংশী উন্নয়ন পৰিষদত হেমকান্ত ডেকাক মনোনীত উপাধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ বাবে উৎফুল্লিত মৰিগাঁও জিলা কোচ ৰাজবংশী ছাত্ৰ সন্থা আৰু চেলাৰাই খানাৰ বিষয়ববীসকল। ইয়াৰ অংশৰূপে শনিবাৰে মৰিগাঁও জিলা জলসিঞ্চন বিভাগৰ পৰিদৰ্শন বাংলোত চেলাৰাই খানা বুবু ডেকাৰ পৌৰহিত্যত অনুষ্ঠিত হয় সম্বৰ্ধনা। কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ মৰিগাঁও জিলা সমিতিৰ সম্পাদক পৰেশ ডেকাই আধৰা অনুষ্ঠানত কোচ ৰাজবংশী উন্নয়ন পৰিষদৰ নৱ নিযুক্ত উপাধ্যক্ষ হেমকান্ত ডেকাক জনগোষ্ঠীয় গামোচাৰে আদৰণি জনোৱা হয়। শনিবাৰে অনুষ্ঠিত আদৰণি সভাত জিলা ক্ৰাছৰ সভাপতি ধনটি ডেকাৰ উপৰিও চেলাৰাই খানাৰ কেইবাগৰাকী বিষয়ববীয়াই অংশগ্ৰহণ কৰি নৱনিযুক্ত উপাধ্যক্ষগৰাকীক জনগোষ্ঠীটোৰ উন্নয়নৰ বাবে সেৱা আগবঢ়োৱাৰ বাবে আহ্বান জনায়। প্ৰথমে মই অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু মোক অসম চৰকাৰে উপাধ্যক্ষ নিযুক্তি দিছে। লগতে মধ্য অসমত জাগীৰোডৰ পৰা গোবিন বৰা আৰু নগাঁও জিলাৰ পৰা সুকেশ বৰ্মন ডাঙৰীয়া দুজন সদস্যসহ মোক উপাধ্যক্ষ হিচাপে নিযুক্তি দিছে। তাৰপিছতে মই ধন্যবাদ জ্ঞাপন আজি এই আয়োজন কৰা যে মোক সন্মান যাচিছে জিলা কাৰ্চুক তথা জিলা সেনাই চিলাই সেনাই অধ্যক্ষ সমন্বিত অন্যান্য বিষয়ববীয়াসকলে। সেইকাৰণে তেখেতসকলৈ মই ভূয়সী প্ৰশংসা কৰিছোঁ। লগতে তেখেতক ভগৱানে দীৰ্ঘায়ু কাম কৰক, সুস্বাস্থ্য কৰক, তেওঁলোকক আশীৰ্বাদ দিছোঁ। ময়ো যাতে আহি থকা দিনসমূহত কাম কৰিব তেওঁ কাম কৰাৰ মানসেৰে তেখেতলোক সহায় সহযোগী পাম, তেওঁলোকে যাতে কোঅপাৰেশ্যন কৰে মোৰ লগত আৰু ময়ো যাতে তেওঁলোকক কোঅপাৰেশ্যন কৰিব পাৰোঁ, তেনেদৰে মই আশা ৰাখিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আজি আমি সৰু মৰিগাঁও জিলা কোচ ৰাজবংশী ছাত্ৰ সন্থা আৰু চিলাৰে খেনা মৰিগাঁও জিলা সমিতিৰ সেনাধ্যক্ষ সৈতে জিলা ক্ৰাছৰ এটি প্ৰতিনিধি দলে নৱনিযুক্ত আমাৰ কোচ ৰাজবংশী উন্নয়ন পৰিষদৰ উপাধ্যক্ষ শ্ৰদ্ধাৰ হেমকান্ত ডেকা ডাঙৰীয়া জিলা আক্ৰাছৰ আৰু চিলাৰ খেদা তৰফৰ পৰা এখনি সম্বৰ্ধনা আয়োজন কৰাৰ মানসেৰে তেখেতক আমি ইয়ালৈ মাতিলোঁ। জলসিঞ্চন বিভাগৰ যিটো আমাৰ পৰিদৰ্শন বাংলো আছে, তাতে আজি তেখেতক আমি জিলা আক্ৰাছৰ আৰু চিলাৰ এখনাই যৌথভাৱে এটি সম্পূৰ্ণ অনুষ্ঠানৰ আমি আয়োজন কৰিছোঁ আৰু আমি তেখেতক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। অসম চৰকাৰে নতুনকৈ কোচ ৰাজবংশী উন্নয়ন পৰিষদখনত যি উপাধ্যক্ষ পদটো সৃষ্টি কৰিলে তাত তেখেতক শ্ৰদ্ধাৰ হেমকান্ত ডেকা ডাঙৰীয়াক তাতে উপাধ্যক্ষৰ সেই পদত অধিষ্ঠিত কৰিলে আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি ডেকাদেৱকো আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ আহি থকা দিনবিলাকত হেম ডেকাদেৱে আমাৰ বৃহত্তৰ জনগোষ্ঠীটোৰ স্বাৰ্থত, কোজাগমুখীৰ ৰাইজৰ উন্নয়ন আৰু উত্তৰণৰ স্বাৰ্থত আহি থকা দিনবিলাকত তেখেতে কাম কৰি যাব বুলি আমি জিলা ক্ৰাছৰ চিলাৰ কাৰণে আমি আশা প্ৰকাশ কৰিছোঁ আৰু ভগৱানে শক্তি দিয়ক তেখেতক কাম কৰি যাবলৈ। আমি সদায় একেলগে আছোঁ, একেলগে থাকিম, খালি জাতিটোৰ উন্নয়ন আৰু উত্তৰণত তেখেতে গুৰুত্ব দিলে আমি নথৈ সুখী হ'ম।